চৰবত বনালোঁ আৰু ল'ৰাটোক মই এগিলাচ খাবলৈ দিছোঁ। শুই আছিলে, শুই আছিলে। গুড মৰ্ণিং গাইজ, আজি ৰাতিপুৱাই মানুহগৰাকীয়ে বনাইছিলে চাউলৰ গুড়া পোৰা, এয়া পিঠা পুৰিছিলে আৰু পিঠা অলপ মিক্স কৰি দিছিলে পিঁয়াজ আৰু বিলাহী এনেকুৱা ধৰণৰ, অলপ মানে খাবলৈ ভাল লগা হয়, জুতি লগা হৈ বনাইছে এনেকৈ অলপ হেল্ডি কৰি, আৰু সেয়ে মানে চাহৰ লগত খাবলৈ দিছে আমাক। আৰু চাহখন এফালে দেখিবলৈ কিমান সুন্দৰ হৈছে আৰু লগতে চাহ খাব সুন্দৰকৈ বাকিছে। আজি ল'ৰাটো আৰু মই যাব লাগিব আৰ্ট স্কুললৈ, অৰ্থাৎ ল'ৰাটোক মই লৈ যাম আৰ্ট স্কুললৈ, আৰু অৰ্থাৎ আজি দেওবাৰ হয়তো সেয়ে মানে দেওবাৰীয়া বজাৰ আছে, অলপ বজাৰ কৰি আহিব লাগিব। আৰ্ট স্কুলৰ পৰা আহিলোঁ না, আৰ্ট স্কুলৰ পৰা আহিলোঁ, বাপৰে এই ভীষণ গৰম হৈছে। কি খোৱা তুমি, কি খোৱা? ঠাণ্ডা পানী, ফ্ৰিজৰ ঠাণ্ডা পানী খাই পেলাই। বজাৰৰ পৰা আহিলোঁ, বস্তু আনিলোঁ আৰু ল'ৰাটোৱে আৰ্ট স্কুললৈ গৈছিলোঁ। বিৰাট গৰম লাগিছে, মানে সাংঘাতিক গৰম, দেখিছেনে কিমান ঘামিছোঁ আজি, বাপৰে বাপ, মানুহ মৰি যাব দেই। ওহ, সাংঘাতিক গৰম, গৰম মানে সাংঘাতিক গৰম, মানে বুজাব নোৱাৰি, সকলোৱে পাইছে এইটো অনুভৱ গৰমৰ। বনাইছ পাপৰি চাট কেনেকৈ বনাই খাই আছো? আজি মানে বজাৰৰ পৰা কি কি আনিলো অকমান আকৌ দেখাইছো আপোনালোকক, আমনি নেপাব চাই পেলাই। কলম আৰু এইফালে আছে মৰাপাত, মৰাপাতটো আনো কিন্তু ভালকৈ খোৱা নাই, আজি খাব লাগিব, আমি কিদৰে বনাওঁ মানে দেখাম। তাৰপিছত এয়া হৈছে নৰসিংহ পাত, নৰসিংহ পাতটো মাজে সময়ে খাওঁ আমি, সেয়েহে লৈ আহিছোঁ। আৰু 20 টকাত দিলে 14টা, 14 ধেমালিনে ইমান চাই ৰখা ৰখাল টেঙাখিনি, দুবাৰ জিলিকি আছে। এইফালে ভেকুৰী আনিছোঁ, ভেকুৰী বহুদিন খোৱা নাই, খাই চাব লাগিব তিতা ভেকুৰী। এইফালে আদা, চবৰ মানে অলপ অলপ লৈ আহিছোঁ আৰু। এক ডলা হৈ গ'ল চব্জি, চব্জি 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 লাগে নেকি? তেনেকে চব্জি নহয়, কচু কেনে, কচু 2 কেজি। ইমানকে চব্জি আনিব লাগেনে? গেলিব আধা আধি, নেগেলে কেলাই গেলিব, পাঁচ ছয় সব বেয়া হৈ যায়। মাংস চাংস খালে মানে গেলিব পাৰি, মাংস যদি নোখোৱা তেতিয়া নেগেলে। এয়া আৰু আজি আমাৰ দেওবৰীয়া বজাৰ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আমি এয়া কি বনাবলৈ গৈ আছোঁ দেখিছেনে বাৰু? আপোনালোকে হয়তো চিনি পোৱা নাই কি বনাবলৈ আছোঁ, কিন্তু জানিবলৈ হ'লে সম্পূৰ্ণ ভিডিঅ'টো চাব লাগিব আৰু আশা কৰোঁ সম্পূৰ্ণ ভিডিঅ'টো শেষ কৰি চাব আপোনালোকে। কোৱালোচোন আজি ভিডিঅ'টো আমি চাওঁ, প্ৰথমে আমি কি কৰিব লৈছোঁ। মানুহগৰাকীয়ে ৰান্ধিব গৈ আছে আজি দাইল, আৰু এই দাইলৰ লগত আছে প্ৰথমে দাইল লগ গৈছে পিঁয়াজৰ পিছত বিলাহী, আৰু বিলাহীৰ পিছত দিয়া হ'ব দাইল আৰু কচু, অৰ্থাৎ ভদীয়া কচু দিয়া হ'ব। আৰু আজি আমাৰ এনেকৈয়ে আজি দিনৰ আঞ্জাখন বনোৱা হৈছে আৰু সম্পূৰ্ণ এয়া নিৰামিষকৈ বনোৱা হৈছে, কেৱল দাইল বিলাহী কচু আৰু দিবলৈ গৈ আছোঁ এবিধ পাত। আৰু কি পাত বনাব লৈছোঁ বলক চাওঁ। আৰু প্ৰথমে দাইলখিনি কিদৰে ভাজিছে তাকে অকণমান দেখাই লৈছোঁ। এয়া প্ৰথমে দাইলবিলাক ভাজি লৈছে এনেকৈদৰে, আৰু ইয়াৰ পিছতে দিয়া হ'ব পানী, আৰু তাৰপিছতে মই দেখাব গৈ আছোঁ আপোনালোকে এয়া পাত হয়, যি মানে মৰাপাত হয়, একচুৱেলি মিঠা মৰাপাত হয়, বগা মৰাপাতটো হয় সেইটো মিঠা মৰাপাত বুলি কয়, যিটো আৰু যিটো ক'লা মৰাপাত হয় সেইটো মানে তিতা মৰাপাত বুলি কয়, কিন্তু মানে নাজানো আগতে, কিন্তু এতিয়াহে গম পাইছোঁ। একচুৱেলি এই পাতবিলাক দাইলত দিলে বোলে বহুত পিছল হয় আৰু হয়ো বহুত পিছল হয়, কিন্তু মই মানে মোৰ এনেদৰে পঠিয়াইদেউ বা বয়োজ্যেষ্ঠসকলৰ মুখত শুনিছোঁ মানে এইবিলাক এনেদৰে বোলে গাঁঠি দি বনালে মানে পিছল নহয়, সেয়েহে আজি আমি গাঁঠি দি বনাইছোঁ। আৰু এনেদৰে গাঁঠি দি হয়তো বনোৱা মনত নপৰে, একচুৱেলি বনোৱা নাই
সাহাৰা কবলে গলে প্ৰথম বনাইছো আৰু পিছল হয় নহয় চাও থাকে এইফালে দেখিছনে এনেকৈ মই প্ৰথমে গাঠি দি গৈছো পাতবিলাক আৰু এনেকৈ ভালমানখিনি গাঠি দিব লাগিব এনেকৈ গাঠি দিয়াটো সহজ নহয় মানে বহজতেছ ধৈৰ্য লাগিব কেনো আমি মটা মানুহবিলাক মানে এবিলাক সবজি বনোৱা বহুত মানে খাটনি আৰু মই এডাল এডালকৈ সকলোবিলাক গাঠি দি গৈছো আৰু প্ৰায় হে হ'ব হৈছে এয়া যথেষ্টখিনি গাঁঠি দিয়া হৈ গ'ল আৰু ইয়াৰ পিছতে দিম আমি যিখিনি দাইল আজি বইল অৰ্থাৎ বইল কৰা নাই তেল মাৰি দিয়া হৈছে আৰু বৰ্তমান সিজাই আছে মানে সেই দালিখিনিতে মিক্স কৰা হ'ব আপোনালোকে কেতিয়াবা এনেদৰে গাঁঠি দি পেলাই মৰাপাত ৰান্ধিছে নে নাই বাৰু কমেণ্ট কৰি জনাবচোন যদি যদি এনেকৈ গাঁঠি দি বনাই বা সিজাই খোৱা নাই এদিন সিজাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে এটা লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু আমাৰ সিজাই থকা দাইলখিনি বৰ্তমান আধা সিজাতকৈ অলপ বেছি সিজিছে এইফালে মৰাপাতখিনি যিখিনি গাঁঠি দিয়া আছিলে সেইখিনি মিক্স কৰিবলৈ লোৱা হৈছে আৰু মিক্স কৰিম অৰ্থাৎ মিক্স কৰিবলৈ গৈ আছোঁ এই মৰাপাতবিলাকে আমি এতিয়া দাইলত দি দিয়া দিবলৈ লৈছোঁ আৰু দি দিছোঁ এনেকৈয়ে আৰু চাওক ইয়াকে দি আছোঁ আমি এনেকৈয়ে মৰাপাতৰ ঠাৰিবিলাক অলপ দীঘল দীঘলকৈ দিয়া হৈছে কিয়নো গাঁঠি দিবলৈ হ'লে চুটি কৰিলে গাঁঠি দিবলৈ অসুবিধা হয় সেয়ে অলপ দীঘলকৈ দিয়া হৈছে আৰু চাওক এয়া হৈছে দীঘল আমি যিবিলাক দীঘল দীঘলকৈ লৈ পেলাই অলপ গাঁঠি দিয়া হৈছে এনেদৰে গাঁঠি দি পেলাই আজি আমি দাইলত মিক্স কৰিছোঁ মৰাপাত মৰাপাতখিনিৰ ওপৰত এনেকৈ দি পেলাই সিজিবলৈ ঢাকনিৰে ঢাকি দিয়া হৈছে আৰু কোনো ধৰণৰ খেতা খেতা আমি লৰাই দিয়া নাই খেতা ব্যৱহাৰ কৰা নাই কিছু সময়ৰ পিছত আমি ঢাকনিখন দাঙি দিছোঁ আৰু চাওক এয়া পানী প্ৰায় দালিৰ পৰা শুকাই গৈছে আৰু মৰাপাতবিলাকৰ প্ৰায় সিজিছে এনেদৰে পুনৰ অলপ সময় আমি ঢাকনি ঢাকি দিছোঁ আৰু আকৌ কিছু সময়ৰ পিছত দাঙি চাইছোঁ এয়া প্ৰায় পানী শুকাই গৈছে আৰু আমি ইয়াত অৰ্থাৎ পানী দিব লাগিব এটা জোল দিব লাগিব প্ৰায় শুকাই গৈছে এইফালে এয়া প্ৰায় হৈ গৈছে কিন্তু অলপ মানে জোল দিব লাগিব সেয়ে অলপ পানী এড কৰিব লাগিব ইয়াত এইফালে গাঁঠি দি বনাইছিলে কিন্তু একচুৱেলি সঁচাই পিছল হোৱা নাই চাগে কিন্তু দেখাত বহুত যেন লাগিছিলে কম হৈ গ'ল অলপ পানী দিয়া হ'ল আৰু কিছু সময় উতলাব লাগিব প্ৰায়টো সিজি গৈছে তথাপিও আৰু অলপ পানী দি পেলাই উতল আহিব লাগিব এয়া আমাৰ দাইল মৰাপাত আৰু কচুৰ বিলাহী ৰেডি হৈ গ'ল এয়া আপোনালোকে বনাই খাই চাব কেতিয়াবা কেনেকুৱা লাগে নিশ্চয় ভাল লাগিব